গুড মৰ্ণিং পিছে আজি মই গুড মৰ্ণিং কব কাৰণে আহি পালে মোৰ লাভ বাৰ্ডছ কেইটা কিবা কৈ লগৰজনীৰ ৰুমত গাটো ধুই আহি দেখিলো অ আই এতিয়াও বহি আছে মোৰ গিজৰৰ ওপৰত থাকক বহি মোৰ বাথৰুমত আৰু মই ওলাই গলো মোৰ ক্লাছৰ কাৰণে পিছে মুখখন এনেকুৱা খেলে কৈছো জানে এই গিজা চাওঁ কি এইবোৰ লিফ্টত উঠিয়ে হাতখন পকেটত ভৰালো আৰু এয়া কি ওলালে হাজমোলা কি কব আৰু হজম শক্তি কম হৈছে মোৰ বা আমাৰ কলেজ বেয়া ধনী হৈছে চোন নতুন নতুন বাছ আৰি থৈছে চবেই ফিজ দি দিলে ন চ' সেই মোকেপে ছকা মাৰি দিলে আৰু মোৰ ৱাশ্ৰুমত বহি থকা লাভ বাৰ্ডছ কেইটাৰ কাৰণে মোৰ হৈ গৈছিলে ফাৰ্ষ্ট ক্লাছ মিছ আৰু ৰ'দ দেখি নাই বাপৰে বেয়া কৰা ৰুমতো কাম কৰোৱে ক্লাছত আহিও বেঞ্চ চাফা কৰিব লগা হৈছে এইপিনে আমাৰ মিনহাজ এক্সাম লিখি আছে আমাৰ চবৰে এটা ফাণ্ডা আছে নহয় ক্লাছৰ মাজত আহি কিনে ফাৰ্মাচীৰ পৰা জুচ আৰু কেক খাব লাগে চ' মোৰ এটা চিপ মাৰি দিলো আৰু এইপিনে আমাৰ কৃষ্টি মাইন আৰু অংকুৰী মাই কি কিনি আছে ভগৱান জানে ফাইনেলি আমাৰ হৈ গ'ল ক্লাছ অভাৰ বহুত ফূৰ্তি লাগে ক্লাছটো অভাৰ হ'লে আৰু আমি ওলাই গ'লো কেণ্টিনৰ কাৰণে বেচেৰা মুখখন দেখিছে ইমান যে মনটো মৰা তাৰ কেলে সেইটো গম পাব আহা ভিডিঅ' ইয়াতে যিমান ষ্টুডেণ্টছ দেখিছে গোটেই ইঞ্জিনিয়াৰিঙৰ হয় আৰু ৰ'দৰ কথাটো ক'বই নালাগে